সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি মাছৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যিসকলে মোক আগতে ছাবস্ক্ৰাইব কৰি মোক সঁহাৰি জনাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাই আজিৰ ৰেচিপিটো আৰম্ভ কৰিছোঁ। ৰেচিপিটোৰ বাবে লাগিব চুকা শাক। চুকা শাকখিনি ভালকৈ ধুই কাটি ল'ব। বিলাহী দুটা পেষ্ট বনাই ল'ব। মাছ 3 পিচ ব্যৱহাৰ কৰা হৈছে। মাছখিনি নিমখ হালধি সানি ল'ব। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেলখিনি দি দিব আৰু ভালকৈ যেতিয়া তেলখিনি গৰম হ'ব তেতিয়া নিমখ হালধি সানি লোৱা মাছ কেইপিচ ইলুটি শিলুটি কৰি সোণোৱালী ৰং হোৱালৈকে ভাজি ল'ব লাগিব। মাছ কেইপিচ ভজা হৈছে। এতিয়া মাছ কেইপিচ উঠাই ৰাখিব আৰু সেই মাছ ভজা তেলখিনিতে শুকান জলকীয়া আৰু পাঁচফোৰণ আধা চামুচ দি সিজাই লোৱা আলু দুটা দি দিব আৰু আলু দুটা অলপ সময় লৰাই ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু তাৰ পিছতো পুনৰ অলপ সময় ভাজি ল'ব। এতিয়া বনাই লোৱা বিলাহীৰ পেষ্টখিনি দি দিব লাগিব আৰু বিলাহীৰ কেঁচা গন্ধখিনি গুচি যোৱালৈকে পুনৰ অলপ সময় ভাজিব লাগিব। এতিয়া কাটি লোৱা চুকা শাকখিনি দি দিব আৰু তাৰ পিছত পুনৰ অলপ সময় ভাজিব লাগিব। ঢাকনিখন লগাই দি মাজে মাজে ভাজি থাকিব। এয়া শাকখিনি কোমল হৈ গৈছে। এতিয়া তাত জোখমতে পানী দি দিব। পানী দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু ভাজি ৰখা মাছ কেইপিচ দি পুনৰ ভালকৈ উতলাব লাগিব। ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। এয়া 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু জোলখন দেখিবলৈ ঠিক এনেকুৱা ধৰণৰ হৈছে। যেতিয়া জোলখন ঘন হৈ আহিব উতলি তেতিয়া আপোনালোকে গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে এই আঞ্জাখন আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।